নমস্কার, মই উৎপল। মুগল ভেটাৰ লক্ষ্যৰে লাচিতৰ আহ্বানত অসমীয়া ওলাই আহিছিল হৰাইঘাটলৈ। আজি মূল্যবৃদ্ধিক ৰোধিবলৈ মুখ্যমন্ত্ৰীৰ আহ্বানত অসমীয়া ওলাই আহিব লাগিব গুৱাহাটীৰ ফ্লাইঅভাৰলৈ। অসমীয়া দখল কৰিব লাগিব গুৱাহাটীৰ ফ্লাইঅভাৰ, তেতিয়াহে নিয়ন্ত্ৰণ হ'ব মূল্যবৃদ্ধি। কাৰণ ফ্লাইঅভাৰৰ তলত শাক পাচলি বিক্ৰী কৰা মিয়াইহে অধিক দামত বিক্ৰী কৰিছে পাচলি। এইখনেই অসম য'ত মূল্যবৃদ্ধিটো হনাহল সাম্প্ৰদায়িকতাৰ ৰহণ। মূল্যবৃদ্ধিৰ নিয়ন্ত্ৰণত চৰকাৰৰ ব্যৰ্থতা থাকিবলৈকে চেষ্টা চলিছে সাম্প্ৰদায়িক মেৰুকৰণৰ অপচেষ্টা। সবিশেষ ৰাউণ্ড দি ক্লকৰ ডাঙৰ খবৰত। দেশৰ আন ৰাজ্যৰ দৰে অসম অথবা গুৱাহাটীত মূল্যবৃদ্ধি ঘটনাই বুলি এক প্ৰকাৰে দম্ভালি মাৰি আহিছিল যোগান মন্ত্ৰীয়ে। কিন্তু অৱশেষত ব্যাপক মূল্যবৃদ্ধিৰ কথা স্বীকাৰ কৰি ল'লে খোদ মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজ মুখেৰে ক'লে মূল্যবৃদ্ধি হোৱাটো সঁচা, ৰাইজৰ সমস্যা হোৱাটো সঁচা। মূল্যবৃদ্ধি হোৱাটো সত্য, মূল্যবৃদ্ধিয়ে ৰাইজক ক্ষতি কৰাটো সত্য, আৰু তাৰ কাৰণে আমি অসমত যিমান কৰিব পাৰোঁ, আজি ৰাজস্থান, ছত্তীশগড় গোটেইকেইখন কংগ্ৰেছ ৰাজ্যৰ তুলনাত আমি ইয়াত পেট্ৰল ডিজেল আদি কমত ৰাখিছোঁ। ৰাইজৰ পৰা ধানো কিনিছোঁ, মানুহে যাতে সময়ত চাউল পায় তাৰো ব্যৱস্থা কৰিছোঁ। মূল্যবৃদ্ধি হোৱাটো সঁচা, কিন্তু মূল্যবৃদ্ধিৰ বাবে নিজৰ ব্যৰ্থতা স্বীকাৰ নকৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। মূল্যবৃদ্ধি ৰোধিবলৈ চৰকাৰে চেষ্টা কৰিবনে নকৰে অথবা ইয়াৰ বাবে চৰকাৰে কি পদক্ষেপ ল'ব সেয়া পাছৰ কথা। কিন্তু মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ ব্যৰ্থতাৰ বাবে আনক জগৰীয়া কৰি নিজক বচোৱাটোহে আচল কথা। সেইবাবে যেন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত ওলাল এইবাৰ বদৰুদ্দিন আজমলৰ কথা। ঠিকে কৈছে যে মিয়া অবিহনে অসম নহয়, এইটো কথাত ময়ো ফিল কৰোঁ যে আজি অসমত ঈদৰ দিনা গোটেই বাছবিলাক নোহোৱা হৈ যায়। আমাৰ আজমল ডাঙৰীয়াই এইটোত যে আমাক ইটিকিং কৰিছে, এইটোত ফেকচুৱেলি ইটিকিং কৰিছে। অসমীয়া মানুহে যে কাম কৰ কম কৰে আৰু মিয়াই যে অলপ কাম বেছিকৈ কৰে তাততো কোনো এইটোতো কোনো আমি ডিমত কৰিব নোৱাৰোঁ। মূল্যবৃদ্ধিত সাম্প্ৰদায়িকতাৰ ধাপ্পা লগোৱাৰ এয়াই আৰম্ভণি। এইবাৰ মুখ্যমন্ত্ৰীয়ে আৰম্ভ কৰিলে মূল্যবৃদ্ধিৰ কাৰণ ব্যাখ্যা কৰাত। মুখ্যমন্ত্ৰীৰ মতে গাঁৱত শাক পাচলিৰ দাম বঢ়া নাই, শাক পাচলিৰ দাম বাঢ়িছে গুৱাহাটীৰ ফ্লাইঅভাৰৰ তলত। কাৰণ মুখ্যমন্ত্ৰীৰ মতে গুৱাহাটীৰ ফ্লাইঅভাৰবোৰ মিয়াৰ দখলত, তাত মিয়াই শাক পাচলি বিক্ৰী কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটো গেৰাণ্টি দিব পাৰে যে যদিহে তাত অসমীয়া মানুহৰ দোকান থাকিলহেঁতেন তেন্তে তেওঁলোকে তাত শাক পাচলি ইমান বেছি দামত বিক্ৰী নকৰিলেহেঁতেন। অৰ্থাৎ মুখ্যমন্ত্ৰীৰ ভাষাত গুৱাহাটীত শাক পাচলিৰ দাম বঢ়াইছে কেৱল মিয়াই হৈ আছে, গাঁৱততো চব্জিৰ দাম কম আছে, ইয়াত তেওঁলোকে ব্যৱসায় কৰে, তেওঁলোকে ইয়াত দাম বেছি লয়। এতিয়া অসমীয়া হলেতো অসমীয়াৰ পৰা ইমান দাম নললেহেঁতেন। আজি এইকেইটা দিন যে গোটেই বেছি দাম লৈ আছে, কোনে দাম লৈ আছে? মিয়া বেপাৰীবিলাকে ইয়াততো দামটো বেছি লৈ আছে। গতিকে যদি আমাৰ অসমীয়া বেপাৰী হলহেঁতেন আমিতো নিজৰ পৰা নিজে ইমান পইচা নললোহেঁতেন। কেৱল ফ্লাইঅভাৰতে শেষ হোৱা নাই মিয়াৰ প্ৰভুত্ব। গুৱাহাটীৰ বাছ, গুৱাহাটীৰ বজাৰ অথবা অলা উবেৰতো মিয়াৰ কিমান প্ৰভুত্ব, সেই কথাকে সকীয়াই এবাৰ আন এক পৰিসংখ্যা দাঙি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মিটিংটো ঈদৰ দিনত পৰিলে 29 তাৰিখে। মই মিটিংখন কেনচেল কৰিবলগীয়া হ'ল, কাৰণ চবেই ক'লে যে ছাৰ বাছটো নাপাম। বোলে কিয় বাছ নাপাম? বোলে চব বাছৰ ড্ৰাইভাৰ মিয়া মানুহে। গুৱাহাটীত যিমান বাছ আছে এই গোটেই বাছৰ 80% ড্ৰাইভাৰ মিয়া মানুহ, ওলা উবেৰৰ 70% ড্ৰাইভাৰ ওলা মুছলিম মানুহ, আৰু যথেষ্ট উপাৰ্জনো কৰে। মিয়াৰ কথা কৈয়ে সকলো দায়িত্ব শেষ নহয়। দায়িত্ব আছে জাতীয়তাবাদৰ কথাৰে অসমীয়াক উদ্বুদ্ধ কৰাৰ, দায়িত্ব আছে লাচিতৰ আদৰ্শৰে অনুপ্ৰাণিত কৰি অসমীয়াক আন এখন যুদ্ধৰ বাবে সাজু কৰাৰ। সেইবাবে এইবাৰ মুখ্যমন্ত্ৰীয়ে লাচিত বৰফুকনৰ নাম লৈ ক'লে গুৱাহাটীৰ ফ্লাইঅভাৰ দখল কৰাৰ কথা, ক'লে গুৱাহাটীৰ বাছ, অ'লা উবেৰ দখল কৰাৰ কথা। সেই যুদ্ধলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ কিদৰে সাজু তাৰো বৰ্ণনা দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দিন আজমলে যিটো ইটিকিং কৰিছে তাক ইটিকিং হিচাপে ল'ব লাগে, আৰু আমি লাচিত বৰফুকনৰ নাম লৈ জীয়াই থকা, চিলাৰায় নাম লৈ জীয়াই থকা আমি প্ৰাণৱন্ত অসমীয়াসকলে এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগে। আৰু আমি উইদিন 1 ইয়াৰ, গভৰ্নমেণ্টে আজিকালি লাইচেন্স 1 মিনিটতে দি দিব, 200 জন ড্ৰাইভাৰ যদি আমি প্ৰত্যেকটো সমষ্টিৰ, উজনিৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে, মধ্য অসমৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে, গুৱাহাটী আমি ক্লিন কৰি দিব পাৰোঁ। ফ্লাইঅভাৰৰ তলত যিমান চব্জি বেপাৰ আছে আমি বেপাৰ কৰিব পাৰোঁ। এতিয়া আপোনালোকে চব্জিৰ দাম লৈ মোক প্ৰশ্ন কৰে, সাধাৰণ কি হৈ আছে? গাঁৱততো চব্জিৰ দাম কম আছে, ইয়াত তেওঁলোকে ব্যৱসায় কৰে, তেওঁলোকে ইয়াত দাম বেছি লয়।
এতিয়া অসমীয়া হলেতো অসমীয়া প্ৰায় ইমান দাম নললেহেতেন আজি একেটা দিন যে গুটে বেছি দাম লৈ আছে কোনে দাম লৈ আছে মিয়া বেপাৰী বিলাকে ইয়াতো দামটো বেছি লৈ আছে গটিকে যদি আমাৰ অসমীয়া বেপাৰী হলেতেন আমি তো নিজৰ পৰা নিজে ইমান পয়সা নললোহেতেন হেকানে ফ্লাইঅভাৰ মই খালি কৰি দিম শংকৰদেৱ কলাক্ষেত্ৰৰ ফ্লাইঅভাৰ মই খালি কৰিলোঁ গুৱাহাটীৰ মই গুটে ফুটপাথ খালি কৰি দিম অসমীয়া মানুহখিনি উলাই আহক সেইকাৰণে আজমলে যি কৈছে এইটো এটা অপমান বুলি ল'ব লাগে মোগলক ভেটিবলৈ লাচিতৰ আহ্বানত শৰাইঘাটত যুঁজিছিল অসমীয়াই এইবাৰ মূল্যবৃদ্ধিক ৰুধিবলৈ অসমীয়াই দখল কৰিব লাগিব গুৱাহাটীৰ ফ্লাইঅভাৰ গুৰুত্বপূৰ্ণ আৰু উদ্বেগৰ বিষয় এয়াহে যে ঘটনাক্ৰমত এতিয়া মূল্যবৃদ্ধিৰ প্ৰসংগত মুখ্যমন্ত্ৰীৰ মুখত ওলাইছে মিয়াৰ কথা চৰকাৰী পলিচি অসাধু ব্যৱসায়ী আদি প্ৰসংগ আওকাণ কৰি মুখ্যমন্ত্ৰীয়ে পোনপটীয়াকৈ মূল্যবৃদ্ধিৰ বাবে জগৰীয়া কৰিছে এটা সম্প্ৰদায়ক প্ৰশ্ন উঠিব মূল্যবৃদ্ধি নিয়ন্ত্ৰণত ব্যৰ্থতা থাকিবলৈ এয়া সাম্প্ৰদায়িকৰণৰ অপচেষ্টা নেকি বিষয়টো নিঃসন্দেহে উদ্বেগৰ